ইমান খং কিয় কৰিছা মো? মোক তুমি কেতিয়া যাবলৈ দিবা? আহা, মই তোমাক থৈ আহিম বুলি কোৱা নাই জানো? কেতিয়া থৈ আহিবা? তুমি সদায় একেটা কথাকে কৈ থাকা, থৈ আহিম থৈ আহিম থৈ আহিম। থৈ আহিম মো, সোনকালে থৈ আহিম। তোমালোকৰ শাহু বোৱাৰীৰ কাজিয়াৰ মাজত মই নুসুমাওঁ। এনেয়ে চাব গ'লে তেওঁৰ মানসিক অৱস্থাটো বৰ্তমান বৰ এটা ঠিক নহয়। মোৰ মতে আমাৰ বাক ডক্টৰে ভাল কৰিব পৰা বেমাৰ হোৱা নাই। বাৰ যি হৈছে মোৰ লগত জড়িত হৈ আছে। তোমাৰ উখাহতে, তোমাৰ উখাহতে।